প্ৰথম কথা হৈছে চিন্তন বৈঠক যদি অসমৰ ৰাইজৰ ভৱিষ্যতক লৈ পেলাই হ'লহেঁতেন কি ধৰণে নিবনুৱা সমস্যা সমাধান কৰিব পাৰি কি ধৰণে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিব পাৰি অসমৰ উন্নয়ন কিধৰণে ক্ষিপ্ৰতৰ কৰিব পাৰি জিডিপি কেনেকৈ বৃদ্ধি হ'ব এই কথাবিলাক লৈ পেলাই যদি চিন্তন বৈঠক হ'লহেঁতেন তেতিয়াহ'লে বিশেষ ক'বলগীয়া নাছিলে কিন্তু চিন্তন বৈঠকৰ আৰম্ভণিতে আমি কি দেখা পালোঁ যে নিয়ম ভংগকাৰী এটা সিদ্ধান্ত বন্যপ্ৰাণী সংৰক্ষণৰ কাৰণে বন্যপ্ৰাণীবিলাকৰ শান্তি আৰু সুবিধাৰ কাৰণে আমি চৰকাৰবিলাকেই কিছুমান আইন কৰোঁ আৰু চৰকাৰজনৰ মুৰব্বীজনেই সেই আইনখন ভৰিৰে মোহাৰি পেলায় তেওঁ কৈছে যে বিষয়াজনে বিচাৰিলে ৰাতি 2 বজাতো পাৰ্মিশ্যন দিব পাৰে ভাৰতবৰ্ষত এনেকুৱা টিএন ছেচনৰ পাছত এনেকুৱা কোন বিষয়া আছে যে মুখ্যমন্ত্ৰীয়ে ফোন কৰিলে পাৰ্মিশ্যন নিদিওঁ বুলি ক'ব আপুনি আছিলে এসময়ত টি এন ছেচনৰ নাম আমি শুনিছিলোঁ ইলেকশ্যন কমিশ্যনাৰ যে তেওঁৰ নিয়মমতে গৈছিলে মন্ত্ৰীমতে যোৱা নাছিলে কিন্তু এতিয়া কোন এনেকুৱা বিষয়া আছে যাক অসমৰ মুখ্যমন্ত্ৰী যদি কয় যে মই ৰাতি 2 বজাত কাজিৰঙাত যাম তেওঁ মই যাবলৈ দিব নোৱাৰোঁ বুলি ক'ব কাৰণ তেওঁ ট্ৰেঞ্চফাৰ হয় তেওঁৰ বিৰুদ্ধেও বা কি কি এনকোৱাৰী হ'ব পাৰে গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে যে ক্ষমতাৰে মূৰে ভৰি কাঢ়িছে আৰু এই যিটো চিন্তন শিবিৰত এগৰাকী গুৰুক মাতি আনিছোঁ বুলি কৈছে মই এই কালি ইয়াত সৎগুৰু ডাঙৰীয়া আছে বুলি গম পোৱাৰ কাৰণে কইম্বাটুৰ পৰা কংগ্ৰেছ কৰ্মীবিলাকে মোলৈ কিছুমান নিউজ পেপাৰ ক্লিপিং পঠাই আছে পুৰণা আপোনাৰ হোৱাটছএপত মই তাৰে এটা ইংলিছ ক্লিপিং দিছোঁ কাৰণ তামিল ভাষাৰ কিছুমান তেওঁলোকৰ তেলেগু ভাষা নে কানাড়া ভাষা মই ইমান বুজি পোৱা নাই কাৰণে দিয়া নাই কইম্বাটুৰ ৰুৰেল থানাত এইগৰাকী গুৰুৰ বিৰুদ্ধে পত্নী হত্যাৰ গোচৰ ৰেজিষ্টাৰ হৈছে বুলি এটা নিউজ ক্লিপিং মোলৈ পঠিয়াইছে তাৰপৰা মানুহে যে আপোনালোকে অসমত যিগৰাকীয়ে চিন্তন শিবিৰৰ নেতৃত্ব দিবলৈ গৈছে তেওঁৰ কিন্তু ইয়াত এই বেংগালোৰ থানাত কেছ আছিলে বেংগালোৰ থানাই কইম্বাটুৰ থানালৈ ট্ৰেঞ্চফাৰ কৰিছে এই ধৰণৰ এটা নিউজ তেওঁলোকে মোলৈ পঠিয়াইছে আৰু এটা কথা মই এইখিনিতে কৈছোঁ ইছা ফাউণ্ডেশ্যন 2017 চনতে এম অ ইউ স্বাক্ষৰ হৈছিল সৰ্বানন্দ সোণোৱালৰ দিনতে তাৰপিছত আকৌ এখন এম অ ইউ স্বাক্ষৰ আগৰ কামটোৱেই হোৱা নাই 2017 চনৰ সেই কামেই হোৱা নাই এই গোটেই বিষয়টো কেনেধৰণে আপোনালোকে চাব চাওক আৰ এছ এছ বিজেপিৰ আৰম্ভণিৰ পৰাই এই চৰকাৰখনে বহতীয়া হিচাপে কাম কৰি আহিছে সোণোৱাল ডাঙৰীয়াইও আৰ এছ এছ বিজেপিৰ বহতীয়া হিচাপে কাম কৰিলে নাগপুৰৰ নিৰ্দেশত এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াটো সোণোৱাল ডাঙৰীয়াৰ লগত প্ৰতিযোগিতা যে কোনে কিমান বেছি আৰ এছ এছৰ শৰণাপন্ন হ'ব পাৰে কোনে কিমান বেছি হিন্দুত্বৰ মানে এজন প্ৰচাৰক হ'বলৈ সুবিধা ল'ব পাৰে এইবিলাকত তেওঁলোকৰ প্ৰতিযোগিতা তেওঁলোক অসমৰ মানুহৰ প্ৰতি যে দায়বদ্ধ নহয় অসমৰ মানুহৰ স্বাৰ্থ যে তেওঁলোকৰ কাৰণে মুখ্য নহয় গৌণ স্বাৰ্থ এই কথাবিলাকেই প্ৰমাণ কৰিছে আজি অসমৰ চিন্তন শিবিৰত এনেকুৱা এজন মানুহ আহি আপোনাক ভাগ ল'ব যিজন মানুহে অসমৰ জনগাঁথনি ভৌগোলিক পৰিসীমা অসমৰ জাতি ধৰ্ম বৰ্ণ ভাষাৰ সম্পৰ্কত তেখেতৰ আগতে কিমান বুৰঞ্জী পঢ়িব পাৰে অসমৰ কিতাপ পত্ৰ গতিকে এই ধৰণৰ কথা বতৰাবিলাকৰ পৰা মই যিটো বুজিছোঁ যে এইটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কি ধৰণে আৰ এছ এছৰ পৰা সুৰক্ষা পাই থাকে আৰ এছ এছ বিজেপিৰ লগত সম্বন্ধ থকা ব্যক্তিবিলাকৰ পৰা ৰাজনৈতিকভাৱে সুৰক্ষা ল'বৰ কাৰণে তেওঁলোকে এই ধৰণে প্ৰীতিভোজৰ আয়োজন কৰি তেওঁক ইমপ্ৰেছ কৰিবৰ কাৰণে নিজে মই মুখ্যমন্ত্ৰী হৈ আপোনাক জীপত লৈ পেলাই ৰাতি দেখাই দিলোঁ আপোনাৰ কাৰণে মই সব কৰিব পাৰোঁ গতিকে এইটো গুৰুদক্ষিণা আৰ এছ এছৰ বিজেপিৰ ভৃত্যসকলৰ যিটো গুৰুদক্ষিণা দিয়াৰ প্ৰয়াস সেই তাৰে এটা আমি দেখিবলৈ পাইছোঁ ৰাজ্যৰ বিভিন্ন থানাত বোকাখাততো বিভিন্ন থানাত গোচৰ ৰুজু কৰিছে যে বন্যপ্ৰাণী যিখন সুৰক্ষা আইন সেই সুৰক্ষা আইন ভংগ কৰাৰ প্ৰতিবাদত কিন্তু সেই থানাত গোচৰ দিয়াও পৰিলক্ষিত হৈছে গতিকে আমি দেখিবলৈ পাইছোঁ বিগত সময়ছোৱাত ইয়াৰ আগতেও কিন্তু কাজিৰঙাত তেনেধৰণে নিশা আইন ভংগকাৰী যোৱাৰ বাবে কিন্তু যথেষ্ট চৰ্চা হৈছিল এইবাৰ খুদ মুখ্যমন্ত্ৰীয়ে আইন ভাঙিছে না আমি আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যি লিগেল ডিপাৰ্টমেণ্ট আছে আমি তেওঁলোকক আইনখন অধ্যয়ন কৰি পেলাই মোক জনাবলৈ কৈছোঁ আৰু আজি দুপৰীয়াৰ ভিতৰত আমাৰ লিগেল ডিপাৰ্টমেণ্টে এই আইনখন অধ্যয়ন কৰি যদি আইনৰ গণ্ডিত বিষয়টো আহিছে তেতিয়া আমিও প্ৰদেশ কংগ্ৰেছে মুখ্যমন্ত্ৰীৰ এই ধৰণৰ আইন ভংগকাৰী সিদ্ধান্তৰ বিৰুদ্ধে কোৰ্টৰ ন্যায়ালয়ৰ কাষ চপাৰ আমি সিদ্ধান্ত লৈছোঁ